নমস্কাৰ, মোৰ নাম জোনা, মোৰ চেনেল কামৰূপ এডুকেশ্যন এলিলৈ পুনৰ স্বাগতম। আজি এটা মই বিশেষ ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো সকলোৰে বাবে হ'ব, আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাবা। অশেষ ধন্যবাদ যিসকলে ভিডিঅ'বোৰ চাই ভাল ভাল কমেণ্ট কৰিছে, তেওঁলোকক মোৰ অশেষ ধন্যবাদ। তেওঁলোক নিশ্চয় মোৰ চেনেলটোত উপকৃত হৈছে। এনেদৰে মোক উৎসাহ দি থাকিবা আৰু চেনেলটোৰ লগত যোগাযোগ ৰাখিবা, আৰু আগলৈকো এনেধৰণৰ ভিডিঅ' নিশ্চয় পাই থাকিবা। আজিৰ এই ভিডিঅ'টো মই কিছুমান কমেণ্টৰ উত্তৰ দি তোমালোকৰ বাবে আগবঢ়ালোঁ। কমেণ্ট নাম্বাৰ ওৱান, বাইদেউ 2022 অহা পেপাৰবোৰ 2023 আহিবনে? আপুনি দিয়া পেপাৰখিনিয়ে আহিবনে 2023? চোৱা, পুৰণা প্ৰশ্ন পেপাৰৰ পৰাই বেছিভাগ প্ৰশ্ন আহে। 90% প্ৰশ্ন যদি প্ৰশ্নকাকতৰ পৰাই আহে, তেতিয়াহ'লে বাকীকেইটা নম্বৰ তুমি নিশ্চয় গোটাব পাৰিবা। তাৰ লগতে আৰু এটা কথা, ছিলেবাছ কিন্তু চাব লাগিব। ছিলেবাছত নথকা প্ৰশ্ন চাই সময় নষ্ট কৰিব নালাগে, কাৰণ ছিলেবাছবোৰ সলনি হৈ থাকে। প্ৰশ্নকাকতখন চাই ছিলেবাছৰ মতে চিন দি ল'বা নাইবা লিখি ল'বা, তেতিয়া তোমাৰ পঢ়িবলৈ একেবাৰে সহজ হৈ যাব। 2 নম্বৰৰ কমেণ্টটো হৈছে, বাইদেউ পেপাৰবোৰ আচল নে নকল? কিছুমানে আকৌ প্ৰশ্ন পেপাৰবোৰ আচল নে নকল সুধিছে। চোৱা, তুমি সোধা প্ৰশ্নটোত মই ভাবিছোঁ তোমাৰ লগত হয়তো সেনেকুৱা ঘটিছে, কিন্তু এই চেনেলত পোৱা সকলোবিলাক তথ্য সঠিক আৰু শুদ্ধ। ভুল তথ্য দি তোমাৰ জীৱনৰ লগত হেতালি খেলাৰ মোৰ অধিকাৰ নাই। সদায় বিচাৰোঁ তোমাৰ জীৱনটো সঠিক আৰু শুদ্ধ পথেৰে গৈ মানুহ হোৱা। গতিকে মনত কোনো ধৰণৰ অশান্তি নলৈ প্ৰশ্নকাকতবোৰ কৰি যোৱা। আশা থাকিল তুমি চেনেলটোৰ লগত সম্পৰ্ক বজাই ৰাখিবা, তোমাৰ মৰমেই মোক প্ৰয়োজন। আটাইতকৈ আচৰিত কমেণ্টটো হৈছে, বাইদেউ 2023 পেপাৰ দিয়ক। মই বৰ আচৰিত হৈছোঁ, 2023 পৰীক্ষা আৰম্ভই হোৱা নাই আৰু মই এতিয়া 2023 পেপাৰ দিব লাগে, সেইটোতো অসম্ভৱ কথা। যিখিনি পেপাৰ এতিয়ালৈকে মই দিছোঁ সেইখিনি পেপাৰ ভালদৰে চাই ৰিভিজন কৰা। অতি সহজতে ফল খাব নিবিচাৰিবা, সেইটোৱে অপকাৰো কৰিব পাৰে, আৰু ময়ো এনে ভুল পথেৰে গ'লে জেইলৰ ভাতো খাব লগা হ'ব পাৰে। চোৱা, মই তোমাৰ ভালৰ কাৰণেই বহুত কষ্ট কৰি পেপাৰবোৰ কালেক্ট কৰিছোঁ, গতিকে মই আশা কৰিছোঁ এনেধৰণৰ মেছেজ যাতে কাকো নকৰা। কষ্ট কৰা, কষ্ট কৰিলে ভাল ফল কিয় নাপাবা? নিশ্চয় তুমি মই কোৱা কথাখিনি বুজিব চেষ্টা কৰিছা বা বুজি পাইছা। আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই তুমি মোৰ মনৰ কথা বুজি পাইছা। কিবা অসুবিধা থাকিলে কমেণ্টত জনাবলৈ নাপাহৰিবা।